chicken, chili chicken. তো ভিডিওটো আৰম্ভণিতে মই এটা কথা ক'ব বিচাৰিছো যে মোৰ তাত এতিয়ালৈকে কোনো ভিডিও অহা নাই মোৰ পজিংৰ বা মই এতিয়ালৈকে কোনো ভিডিও পোৱা নাই মোৰ ফ্ৰেণ্ডেও নকৰিলে তো যদি মই কিবা ভিডিও পাওঁ তেতিয়া হলে মই ইনষ্টাগ্ৰামত পোষ্ট কৰিম আপোনালোকে মোৰ নামটো সার্চ কৰি তাত মোৰ ভিডিওজ বা ফটোজবোৰ চাব পাৰে তো এতিয়া ভিডিওটো এনজয় কৰক দা ফাইনেল ফৰ্ম হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু এনাদাৰ ভিডিঅ' আজি হৈছে কম্পিটিশ্যন ডে আৰু মই আছোঁ মোৰ হোটেল ৰুমত মই আছোঁ এতিয়া কাৰ্বি আলঙৰ ডিফুত কিয় ডিফুত আছোঁ কাৰ্বি আলঙৰ বকলীয়া ঘাটত মোৰ কম্পিটিশ্যন তাৰপিছত বকলীয়া ঘাটৰ পৰা 55 কিলোমিটাৰ্ছ হয় ডিফু তো তাত একো মানে হোটেল এণ্ড অল নাই তো মই এনেকৈ থাকিব নোৱাৰোঁ ফ্ল'ৰত চ' মই আহিলোঁ ডিফু ডিফুৰ পৰা আৰু ৰিটাৰ্ণ হ'ম এতিয়া এতিয়া হয় আৰু মই যাম কম্পিটিশ্যন ভেনিউত বেছি আজি কথা নকওঁ ফুল্লি এক্সাইটেড আৰু হোপ আছে যে ভাল কিবা কৰিম কাৰণ মই নিজৰ যিখিনি পাৰোঁ নিজৰ বেষ্ট দিছোঁ মেণ্টেলি হওক ফিজিকেলি হওক এভৰিথিং চব দিছোঁ মোৰ আৰু ইয়াৰ পৰা মই একো দিব নোৱাৰোঁ বাকী ষ্টেজত গম পাম কি হয় বা আফটাৰ কম্পিটিশ্যন গম পাম বাট যিমানখিনি পাৰোঁ যি পাৰোঁ মই গোটেইখিনি দিছোঁ ইয়াৰ পৰা মই ইটো ষ্টেজত মই আৰু ইমান ইখিনিৰ পৰা আৰু মই দিব নোৱাৰোঁ চ' ব্লগটো সম্পূৰ্ণ চাই থাকিব যাতে কম্পিটিশ্যনত কি কি হয় কি কি কৰোঁ এতিয়া হোটেল ৰুমত আছোঁ হোটেল ৰুমৰ পৰা অলপ পিছত ওলাই যাম ওলাই যাই কেনে কম্পিটিশ্যনৰ ভেনিউত যাম তো সম্পূৰ্ণ গোটেইখিনি যাতে আপোনালোকে চাই থাকে থেংক ইউ ছ' মাছ ইমানখিনি ছাপৰ্ট কৰাৰ কাৰণে ইমানখিনি মৰম দিয়াৰ কাৰণে গুড উইচেছ দিয়াৰ কাৰণে হোপ আপোনালোকে এইটো ভিডিঅ' ভাল পায় চ' ফাইনেলি কম্পিটিশ্যন অভাৰঅল আৰু আই গট চিলভাৰ মই বহুত বেছি হেপ্পী কিয় হেপ্পী মানে বহুত ভাল ভাল বডি বিল্ডাৰ্ছ বিট কৰিছোঁ প্লাছ এতিয়া আছোঁ মই এতিয়া ইমান ধুনীয়া এখন ৰেষ্টুৰেণ্টত য'ত বহুত বহুত কিবা কিবি খাই আছোঁ আপোনালোকক দেখাম কি কি খাই আছোঁ উইথ ডেট মই মোৰ প্ৰাইজ আৰু চাৰ্টিফিকেট আদিবোৰ দেখাই আছোঁ তো থেংক ইউ ছ' মাছ ইমান ব্লেছিংছ ইমান প্লে' কৰাৰ কাৰণে মোৰ কাৰণে ইমান ছাপৰ্ট কৰাৰ কাৰণে থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ আৰু মই খাইছোঁ আগত জুচ এটা প্লাছ অ' আৰ এছ তাৰপিছত খাম মই ফিউজ মই খালোঁ ৰোল কি ৰোল আছিল মই পাহৰি গ'লোঁ তাৰপিছত এতিয়া খাইছোঁ চিকেন
চিকেন প্লাস রুটি আর বাইট কি আছে মিক্স আমলেট মিক্স আমলেট এইটো হইছে মোর কম্পিটিশনের ট্রফি এইখন হইছে মোর সার্টিফিকেট এইটো হইছে মোর মেডেল